নমস্কার, আজি মই এটা নতুন ভিডিও লৈ আহিছোঁ আপোনালোকৰ মগু দালি দি মাছৰ মূৰৰ ৰেচিপি। এইটো কিন্তু মুড়ি ঘণ্ট নহয়, ঠিক তেনেকৈ বনাম কিন্তু মুড়ি ঘণ্ট নহয়। প্ৰথমতে দালিখিনি ভাজি মই ইয়াত সিজাই ল'লোঁ। এইখিনি প্ৰায় সৰু হৈছেই। এয়া এইখিনি মাছৰ মূৰ, এইখিনি মই ভাজি ল'ম। তাত দিবলগীয়াখিনি হ'ল পিঁয়াজ, তিনিটা পিঁয়াজ লৈছোঁ, দুটা বিলাহী, দুচামচ জোখৰ হ'ব নহৰু, আৰু দুচামচ জোখৰ আদা, আৰু কেইডোখৰমান জলকীয়া। এতিয়া আহকচোন আমি প্ৰথমতে মাছখিনি ভাজি লওঁ। এফালে এয়া মাছখিনি ভাজি ল'লোঁ। ভজা তেলতে জিৰা দি দিম। ইয়াত কেইফুটামান জিৰা দি দিলোঁ, দিলোঁ শুকান জলকীয়া দুটা, তাৰপিছত দিলোঁ কাটি থোৱা আদা, তাৰ লগতে নহৰু জলকীয়াখিনি দি দিলোঁ। অকণমান ৰঙচুৱালৈকে আহিটো দেখিছেনে কি হ'ল জানো, মাছখিনি লাগি লাগি ধৰিলোঁ। ভাঙি দিয়া নাই বাৰু, অকণ লাগি গৈছে। এতিয়া ইয়াতে পিঁয়াজখিনি দি দিম। পিঁয়াজখিনি দি লৈছোঁ। পিঁয়াজখিনি বেছি ৰঙচুৱা কৰা নাই, অকণমান গল্ডেন ব্ৰাউন হোৱাখিনি। সেইটো বিলাহীখিনি যোগ কৰি দিলোঁ। এইখিনি অলপ ভালকৈ ভাজিব লাগিব। অকণমান বিলাহীখিনি গলি যোৱালৈকে সিহঁতে এতিয়া জলকীয়া কৰি অকণমান দি দিম। লগতে এয়া ধনীগুৰি অকণমান দি দিছোঁ। এতিয়া ধুনীয়াকৈ গোটেইখিনি মিহলি কৰি ল'ম। ধুনীয়া মাছৰ মূৰখিনি দি দিলোঁ। মই কচ মাছৰ মূৰ দি বনাইছোঁ, আপোনালোকে যিকোনো মাছৰ মূৰ দি বনাব পাৰে। ভালদৰে লৰাই ল'ম। এতিয়া এই সিজাই উঠোৱা আমাৰ মগু দালিখিনি ইয়াতে যোগ কৰি দিম। এইখিনি উতল আহিছে, দালিখিনি দি দিলোঁ। আপোনালোকে জোখটো চাই ল'ব কিমান লাগে পানী। এইখিনি অকণমান ডাঠ হৈ আছে, এতিয়া আৰু অকণমান পানী যোগ কৰি দিওঁ। যোগ কৰি আৰু 5 মিনিট উতলিব দিম। এয়া 5 মিনিট পিছত লৰাইছোঁ। আমাৰ মগু দালিৰ সৈতে মাছৰ মূৰৰ ৰেচিপিটো প্ৰায় হওঁ হওঁ। এতিয়া ইয়াতে অকণমান গৰম মছলা দি দিলোঁ, আৰু লগতে দি দিলোঁ এয়া ঘিউ। ৰেচিপিত ঘিউ নিশ্চয় দিব, এতিয়া অন্য এটা সোৱাদ হয়। আপোনালোকে নিজে বনাই খাই চালে গম পাব কেনেকুৱা হয়। মোক জনাব কমেণ্টত কেনেকুৱা হৈছে। আৰু আমাৰ এয়া মগু দালিৰ মূৰ লগতে মাছৰ মূৰৰ দি বনোৱা ৰেচিপি আমাৰ এয়া শেষ।